কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোকক স্বাগতম। এজন নাগৰিকৰ কাৰণে মৌলিক অধিকাৰ কিমান গুৰুত্বপূৰ্ণ সেই বিষয়ে আমি আগৰ আলোচনাত বিশদভাৱে আমি আলোচনা কৰিছিলোঁ। ভাৰতীয় সংবিধানতো কিছুমান মৌলিক অধিকাৰ সন্নিৱিষ্ট কৰা হৈছে আৰু সেই মৌলিক অধিকাৰৰ কেইটামান মৌলিক অধিকাৰ আমি ইতিমধ্যে আলোচনা কৰিছোঁ। প্ৰিয় শিক্ষাৰ্থীসকল, আমাৰ আজিৰ এই অনুষ্ঠানত আনবোৰ মৌলিক অধিকাৰৰ বিষয়ে বহলাই আলোচনা কৰিম। আমাৰ আলোচনাত ভাগ ল'বৰ কাৰণে আমাৰ ষ্টুডিঅ'ত উপস্থিত হৈছেহি কটন কলেজৰ ৰাজনীতি বিজ্ঞান বিষয়ৰ ডক্টৰ অৰূপজ্যোতি চৌধুৰী ছাৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মা। শোষণৰ বিৰুদ্ধে অধিকাৰ, সেইটোৰ বিষয়ে ছাৰ অলপমান আমি আলোচনা কৰিম। শোষণৰ অধিকাৰটো তৃতীয়টো অধিকাৰ, মৌলিক অধিকাৰ যিটো সংবিধানত সন্নিৱিষ্ট কৰা হৈছে। হয়, এতিয়া প্ৰথমে আমি চাওঁ যে এই যিটো অধিকাৰ, সেই অধিকাৰৰ দৰ্শনটো কেনেকুৱা আছিল। ইয়াৰ দৰ্শন এইটোৱে যে গণতন্ত্ৰক জীয়াই ৰাখিব লাগিলে সমাজখনক সম্পূৰ্ণৰূপে শোষণৰ পৰা মুক্ত কৰিব লাগিব। হয়, শোষণ কাৰ বিৰুদ্ধে হয়? যিটো শ্ৰেণী দুৰ্বল, সেই দুৰ্বল শ্ৰেণীটোৰ বিৰুদ্ধেই শোষণ হয়। সংবিধানে বিভিন্ন ক্ষেত্ৰত বহুত ব্যৱস্থা কৰিছে। এইটো অনুচ্ছেদত তেওঁলোকে কৈছে বিশেষকৈ যে 23 নম্বৰ অনুচ্ছেদৰ অধীনত যে কোনো ব্যক্তিক জোৰ জুলুম কৰি কোনো কামত লগাব পৰা নাযাব। হয়, যে আমি প্ৰত্যেকটো কামৰ উপযুক্ত পাৰিশ্ৰমিক দিব লাগিব, কোনো মানুহকে জোৰকৈ এটা কামত লগাব নোৱাৰিব। যিটো বেগাৰ ছিষ্টেম বুলি কৈছে, সেইটো ভিক্ষাবৃত্তিৰ কথা ইয়াত কোৱা নাই। ইয়াত বেগাৰ ছিষ্টেমৰ কনচেপ্টটো এনেকুৱা যে আমি এটা কাম কৰিলোঁ, তাৰ উপযুক্ত পাৰিশ্ৰমিক আমি একো নাপালোঁ। সেইটো কাকো কামত খটুৱাব নোৱাৰিব। তদুপৰি 24 নম্বৰ অনুচ্ছেদত এটা নিৰ্দিষ্ট সুৰক্ষা দিছে যে আমাৰ শিশুসকল আমাৰ ভৱিষ্যত, এই শিশুসকলক লৈয়ে আমি ভৱিষ্যতৰ সমাজ আৰু ৰাষ্ট্ৰৰ সপোন দেখোঁ। আৰু এই শিশুসকলক যদি আমি বিপদ সংকুল কামত ব্যৱহাৰ কৰি শিক্ষাৰ পৰা বঞ্চিত কৰি তেওঁলোকক কেনেকুৱা কিছুমান কামত লগাই দিওঁ যিবোৰে খন্তেকৰ কাৰণে হয়তো তেওঁলোকক কেইটামান পইচা আনি হাতত আনি দিব, কিন্তু সেই প্ৰচেষ্টাত সমগ্ৰ আমাৰ ৰাষ্ট্ৰ আৰু জাতীয় জীৱন বিপদৰ সন্মুখীন হৈ পৰিব ভৱিষ্যতত। ছাৰে এইখিনিতে খুব এটা গুৰুত্বপূৰ্ণ কথা আমি আলোচনা কৰিছিলোঁ, ছাৰে উত্থাপন কৰিছিলে যে আমাৰ শিশুসকল যাতে শোষণৰ বলি হ'ব নোৱাৰে, তাৰ কাৰণেও আমাক ৰাষ্ট্ৰই আমাৰ বিভিন্ন সা সুবিধা দিছে, আমাক অধিকাৰ দিছে। সেই সংক্ৰান্তত আমি আৰু অকণমান ছাৰ আলোচনা কৰিলোঁ। আচ্ছা, এই যিটো শোষণৰ বিৰুদ্ধে অধিকাৰত সেই দৰ্শনটো আলোচনা কৰোঁতে আমি ইতিমধ্যে দেখিছোঁ যে আমি এখন শোষণমুক্ত সমাজ বিচাৰিছোঁ, আৰু ইয়াত এই শোষণৰ বিৰুদ্ধে অধিকাৰত বিশেষকৈ শিশুসকলক বিৰুদ্ধে যাতে কোনো ধৰণৰ শোষণ হ'ব নোৱাৰে, তেওঁলোকৰ বৰ্তমানটো শিক্ষা গ্ৰহণ কৰাৰ পৰা আঁতৰাই আনি তেওঁলোকক যাতে কোনো ধৰণৰ বিপদ সংকুল কামত ব্যৱহাৰ কৰিব পৰা নাযায়, তেনেকুৱা ধৰণৰ ব্যৱস্থা 24 নম্বৰ অনুচ্ছেদত দিয়া হৈছে। এই অনুচ্ছেদে স্পষ্টভাৱে কৈছে যে শিশুসকলক কোনো ধৰণৰ বিপদ সংকুল কামত লগাব পৰা নাযাব। এইটো খন্তেকীয়াভাৱে কোনো অভিভাৱকে কোনোবা দুষ্টচক্ৰই তেওঁলোকক সেইবিলাকত নিয়োগ কৰি তাৰ পৰা এটা মুনাফা লাভৰ চেষ্টা চলাব পাৰে, কিন্তু এই প্ৰচেষ্টাটো যদি চলি থাকে আৰু সেই শিশুসকলে পঢ়া শুনা বাদ দি যদি তেওঁলোকে সেই কামবিলাকত লাগি থাকিব লগা হয়, তেতিয়াহ'লে সাৰ্বজনীনভাৱে ৰাষ্ট্ৰৰ ভৱিষ্যতেই দুৰ্বল হৈ পৰিব। শিশুসকলে আমাৰ ভৱিষ্যত, সেইকাৰণে এইটো খুব ডাঙৰ সুৰক্ষা। আৰু এই যিটো দৰ্শন ইয়াত দিছে, সেইটো আমি আমাৰ প্ৰত্যেকজন ব্যক্তিয়ে আমাৰ পৰিয়ালৰ পৰা আমাৰ জীৱনৰ প্ৰত্যেকটো স্তৰতে ব্যৱহাৰ কৰিব লাগে, তেতিয়াহে এই সুৰক্ষাটো অৰ্থবহ হ'ব। ছাৰ, এইখিনিতে আমি দুটা কথা আলোচনা কৰিবলৈ ওলাইছোঁ। তাৰে এটা হৈছে যে আমি শোষণৰ বিৰুদ্ধে অধিকাৰৰ ক্ষেত্ৰত হয়তো এই অধিকাৰটো হোৱাৰ কাৰণে আমাৰ বহুত শোষণ কমি গৈছে, আমি সেই কথা ক'ব পাৰোঁ। কাৰণ আমাৰ পুৰণি, আমি যদি
বিভিন্ন চলচ্চিত্ৰসমূহকো আচলতে সমাজৰ যিটো চলি থাকে তাকেইতো দেখুৱা হয় প্ৰতিফলন হয়। গতিকে তাত আমি বহুত সময়ত দেখিছোঁ তেনেকুৱা বহুত কথা যে জমিদাৰী বা তেনেকুৱা বিভিন্ন সময়ত বহু মানুহক শোষণ কৰা হৈছিলে, কিন্তু সেই পৰিমাণে আজি বহুত কমি গৈছে বুলি আমি ক'ব পাৰোঁ। কিন্তু এতিয়াও আমি যিটো শিশুসকলৰ যিটো শোষণ হৈ আছে সেইটো এতিয়াও যে সম্পূৰ্ণৰূপে তাৰ পৰা মুক্ত শিশুসকল আমি সেই কথা আমি ক'ব নোৱাৰোঁ। এই ক্ষেত্ৰত যদি ছাৰ মই এনেকুৱা এটা প্ৰশ্ন তোলোঁ যে কোনোবা এজন শিশু যিজনক আমি চিনি নাপাওঁ অথচ তেওঁ তেনেকুৱা ধৰণৰ বিপদ সংকুল তেনেকুৱা কিবা এটা কাম কৰি আছে, তেতিয়া এজন সাধাৰণ নাগৰিক হিচাপে কাৰ কৰ্তব্য হোৱা উচিত যে তেওঁক তাৰ পৰা উদ্ধাৰ কৰি অনা বা তেওঁক সেই অধিকাৰটো, কাৰণ তেওঁটো নিজেই সেই অধিকাৰটো ল'ব নোৱাৰিব, নাই নোৱাৰে, বহুত অসুবিধাত থাকে তেওঁ, অসুবিধা থাকে আৰু সিমান সৰু ল'ৰাজনে নাজানেও যে তেওঁ সেই তেওঁৰ কাৰণে সেই অধিকাৰ এটা দিয়া হৈছে। গতিকে তেনে ক্ষেত্ৰত কি কৰা উচিত বা কি ধৰণৰ ভূমিকা বা কোনে সেই ক্ষেত্ৰত অকণমান আগবাঢ়ি আহিব লাগিব? সেইটো ক্ষেত্ৰত আমি ইতিমধ্যে এই কথাটো বহু প্ৰসংগত আলোচনা হয় যে আমাৰ যিবিলাক মানে সামাজিক অনুষ্ঠান আছে হয় সেই সামাজিক অনুষ্ঠানবিলাকৰ দায়িত্ব খুব বেছি, সেই দায়িত্ববোধৰ সেই সৰু যিটো শিশু সেই শিশুটোৰ মনত সেই ভাৱটো কেতিয়াও নাহিব পাৰে, সেইটোৱেই তেওঁৰ জীৱন বুলি তেওঁ ভাবি ল'ব গতিকে তেওঁক প্ৰথম কথা সেই পৰিস্থিতিৰ পৰা উদ্ধাৰ কৰি আনিব লাগিব। আৰু সেইটোৰ কাৰণে দুটা উপায় আমাৰ হাতত আছে, এটা আমি যোনে এই কামটো কৰিছে তেওঁলোকক আমি বুজাই পেলাই সেই শিশুটো উদ্ধাৰ কৰিব পাৰোঁ, আৰু যদি তেওঁ নুবুজে তেতিয়াহ'লে আমি ল এনফৰ্চিং অথৰিটিৰ সহায় লৈ পেলাই এইটো উদ্ধাৰ কৰিব লাগিব। আৰু এইখিনি ক্ষেত্ৰত মই একদম নিশ্চিত যে এজন ব্যক্তিয়ে কামটো কৰিবলৈ আগবাঢ়িয়াতকৈ তেওঁ আগবাঢ়িব পাৰে, তেওঁ চিন্তা কৰিব পাৰে যে এইটো এটা খুব বেয়া কথা হৈছে যিটো মই কালি দেখি আহিলোঁ, সেইটো তেওঁ যদি এটা সামাজিক অনুষ্ঠানৰ যোগেদি কৰে তেতিয়া কামটো বহুত সহজ হৈ যায়। ঠিক আছে, আমি এই ক্ষেত্ৰত শোষণৰ বিৰুদ্ধে অধিকাৰৰ বিষয়ে আমি আলোচনা কৰিলোঁ। আমি চতুৰ্থটো যিটো অধিকাৰ আছে সেই অধিকাৰৰ বিষয়ে আমি শৰ্মাদেৱক অকণমান ক'বলৈ ক'ম, সেইটো হৈছে আমাৰ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ। ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ বুলি কোৱাৰ লগে লগে ভাৰতবৰ্ষৰ সংবিধানৰ যি ধৰ্মনিৰপেক্ষতা সেই ধৰ্মনিৰপেক্ষতাৰ প্ৰসংগটো আমি আলোচনা কৰিব লাগিব। ভাৰতবৰ্ষ এখন ধৰ্মনিৰপেক্ষ দেশ আৰু এই কথাটো বৰ স্পষ্টভাৱে সংবিধানৰ প্ৰস্তাৱনাত উল্লেখ কৰা হৈছে আৰু সেই প্ৰস্তাৱনাৰ সেই পটভূমিয়ে স্পষ্টভাৱে দেখুৱাইছে যে ইয়াত সকলো ধৰ্মৰ লোকসকলে নিজৰ ধৰ্মৰ উপাসনা বা নিজৰ ধৰ্মৰ চৰ্চা প্ৰচাৰ ইত্যাদিত স্বাধীনভাৱে অংশগ্ৰহণ কৰিব পাৰিব আৰু এই বিষয়বস্তুটোৱেই হৈছে ধৰ্মীয় স্বাধীনতাৰ অধিকাৰৰ মূল কথা। আৰু ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ যদি আমি আলোচনা কৰোঁ তেতিয়াহ'লে আমি দেখা পাম যে সংবিধানৰ 25, 26, 27, 28 এই চাৰিটা অনুচ্ছেদ জুৰি সংবিধানৰ ধৰ্মীয় স্বাধীনতাৰ অধিকাৰটো ব্যাপ্ত হৈ আছে। আৰু যদি আমি 25 নম্বৰ অনুচ্ছেদটো লক্ষ্য কৰোঁ তেতিয়াহ'লে আমি দেখিম যে সকলো ধৰ্মৰ লোককে নিজৰ ধৰ্মৰ উপাসনা প্ৰচাৰ বা নিজৰ ধৰ্ম নিজে যি ইচ্ছা ধৰ্ম ইচ্ছা কৰা যায় সেই ধৰ্ম গ্ৰহণ কৰাৰ স্বাধীনতা, আপুনি যি ধৰ্ম গ্ৰহণ কৰোঁ বুলি ভাবে আপোনাৰ ইচ্ছা মতে গ্ৰহণ কৰিব পাৰে, মই যি ধৰ্মত মই দীক্ষিত হ'ব খোজোঁ মই নিজৰ ধৰ্ম নিজৰ ইচ্ছা মতে গ্ৰহণ কৰিব পাৰোঁ বা প্ৰচাৰ কৰিব পাৰোঁ, সেই স্বাধীনতা প্ৰদান কৰা হৈছে। ঠিক একেদৰে 26 নম্বৰ অনুচ্ছেদত কেইটামান কথা স্পষ্ট কৰা হৈছে যে ধৰ্মৰ ক্ষেত্ৰত বিভিন্ন বিষয়ত বিভিন্ন অনুষ্ঠান স্থাপন কৰিব পাৰিব বিভিন্ন ধৰ্মৰ লোকসকলে নিজৰ ধৰ্ম প্ৰচাৰৰ হকে, আৰু ঠিক একেদৰে তেওঁলোকে নিজৰ ধৰ্ম প্ৰচাৰৰ কাৰণে বিভিন্ন অনুষ্ঠানসমূহত শিক্ষা প্ৰদান কৰিব পাৰিব, বিভিন্ন ধৰণৰ সম্পদ আহৰণ কৰিব পাৰিব আৰু সেইসমূহ আইন অনুসাৰে পৰিচালনা কৰিব পাৰিব। কিন্তু এই ক্ষেত্ৰত এটা কথা স্পষ্টভাৱে কোৱা হৈছে যে কোনো কাৰণতে সামাজিক শৃংখলা বা সামাজিক নিয়ম এই অনুষ্ঠানসমূহ পৰিচালনা কৰোঁতে ভংগ হ'ব নোৱাৰিব, পাব্লিক হেলথ বুলি কোৱা হৈছে। আৰু এটা কথা বৰ স্পষ্টভাৱে কোৱা হৈছে অনুচ্ছেদ 27ত যে কোনো লোককে বিশেষ ধৰ্ম প্ৰচাৰৰ কাৰণে জোৰ জুলুম কৰি চান্দা বা বৰঙণি আদায় কৰিব পৰা নাযাব। এই ক্ষেত্ৰত এটা কথা বৰ স্পষ্টভাৱে সংবিধানে কৈছে যে মই যদি ইচ্ছা নকৰোঁ কোনো ধৰ্মৰ কাৰণে মই অৰিহণা আগবঢ়াবলৈ বাধ্য নহয়, অৰ্থাৎ মোৰ ধৰ্ম যি মই যেনেকৈ মোৰ ধৰ্মক মই চৰ্চা কৰিব খোজোঁ বা নকৰিব খোজোঁ সেইটো মোৰ স্বাধীন চেতিয়া এক পৰম্পৰা আৰু এই ক্ষেত্ৰত
কোনো লোকে মোৰ ওপৰত বা কোনো ব্যক্তিৰ ওপৰত কোনো ভাৰতীয় নাগৰিকৰ ওপৰত জোৰ জুলুম কৰিব নোৱাৰিব। আৰু ধৰ্মীয় স্বাধীনতাৰ ক্ষেত্ৰত আমি আন এটা গুৰুত্বপূৰ্ণ অনুচ্ছেদ দেখা পাওঁ, অনুচ্ছেদ আঠাইছ। অনুচ্ছেদ আঠাইছত স্পষ্টভাৱে কোৱা হৈছে যে ৰাষ্ট্ৰৰ নিধিমতে, ৰাষ্ট্ৰৰ ফাণ্ডত যিসমূহ অনুষ্ঠান চলিছে, শৈক্ষিক অনুষ্ঠানেই হওক বা আন অনুষ্ঠানেই হওক, সেই অনুষ্ঠানসমূহত ধৰ্মৰ শিক্ষা প্ৰত্যক্ষভাৱে প্ৰদান কৰিব নোৱাৰিব, প্ৰত্যক্ষই হওক বা পৰোক্ষই হওক প্ৰদান কৰিব নোৱাৰিব। আৰু এই ক্ষেত্ৰত বৰ স্পষ্টভাৱে এটা কথা কিন্তু কোৱা হৈছে যে যদি ৰিলিজিয়াছ অনুষ্ঠানসমূহে, ধাৰ্মিক অনুষ্ঠানসমূহে অনুষ্ঠানসমূহ স্থাপন কৰে আৰু পিছত যদি ষ্টেট ফাণ্ডৰ দ্বাৰা পৰিচালিত হয়, তাত কিন্তু তেওঁলোকে নিজৰ ধৰ্মৰ চৰ্চা অব্যাহত ৰাখিব পাৰিব। অৰ্থাৎ ভাৰতবৰ্ষৰ সংবিধানে যি ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ প্ৰদান কৰিছে, সেই স্বাধীনতা মতে প্ৰত্যেক ব্যক্তি নিজৰ নিজৰ ধৰ্মৰ ক্ষেত্ৰত স্বাধীন, নিজৰ ধৰ্ম বা নিজৰ ধৰ্মৰ প্ৰচাৰৰ যি আকাংক্ষা, সেই আকাংক্ষা স্বাধীনভাৱে পৰিপূৰ্ণ কৰিব পাৰিব। কিন্তু এই ক্ষেত্ৰত আনৰ যি ধৰ্মীয় স্বাধীনতাৰ অধিকাৰ, সেই অধিকাৰত কিন্তু হস্তক্ষেপ কৰিবলৈ তেওঁলোকে নোৱাৰে, তেওঁলোকক অনুমতি দিয়া নাই। যিটো কথা ক'লে যে শিক্ষাৰ ক্ষেত্ৰতো তেনেকুৱা ধৰণৰ কোনো ধৰ্মীয় কথা আনিব নোৱাৰিব। গৃহ মন্ত্ৰালয়ে কেতবোৰ তেনেকুৱা ধৰণৰ উদাহৰণ আঙুলিয়াইও দিছে যাতে সেই প্ৰেক্টিচবিলাক বন্ধ হয় বা সেইবিলাক সোনকালে কমি যায়। আমি তাৰ আমাৰ পিছৰ যিটো অধিকাৰ, পঞ্চমটো অধিকাৰ, সেইটো হৈছে শিক্ষা আৰু সাংস্কৃতিক অধিকাৰ। সেই সম্পৰ্কে অকণমান ছাৰে কওক। সংবিধানৰ মৌলিক অধিকাৰৰ অন্যতম হৈছে শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ। হয়, এতিয়া এই শিক্ষা বুলি কওঁতে এই অধিকাৰৰ লগত এতিয়া সৰ্ব আলোচিত যিটো শিক্ষাৰ অধিকাৰ, সেইটো কিন্তু ইয়াৰ লগত জড়িত নহয়। হয়, এই বিশেষকৈ ছয় বছৰৰ পৰা চৈধ্য বছৰৰ শিশুৰ শিক্ষাৰ বিষয়ে যিটো শেহতীয়াভাৱে ব্যৱস্থা লোৱা হৈছে, সেইটো সংবিধানৰ 21ক যিটো জয়ন্ত ইতিমধ্যে কৈছে যে আমি বেলেগে আলোচনা কৰিম, সেইটো শিক্ষাৰ বিষয় এই অধিকাৰটোৰ অন্তৰ্ভুক্ত নহয়। ইয়াত আমি শিক্ষা আৰু সংস্কৃতি বুলি ক'লে কি বুজিছোঁ, ইয়াত বিশেষকৈ সংখ্যালঘু সম্প্ৰদায়ৰ প্ৰতি লক্ষ্য ৰাখি বিশেষকৈ এই 29 আৰু 30 অনুচ্ছেদ দুটা আমাক ৰাষ্ট্ৰই দিয়া যেন লাগিছে। হয়, কিয়, কাৰণে 29 নম্বৰ অনুচ্ছেদত তেওঁলোকে কৈছে যে ভাৰতবৰ্ষৰ যিকোনো গোষ্ঠীয়ে তেওঁলোকৰ নিজস্ব ভাষা যদি আছে আৰু নিজস্ব তেওঁলোকৰ যিটো সাংস্কৃতিক পৰম্পৰা, সেইটো অক্ষুণ্ণ ৰাখিব পাৰিব। গতিকে এইটো খুব ডাঙৰ কথা, এইটোৱেই ক'লে যে সকলো গোষ্ঠীকে তেওঁলোকক ছিন্নমূল কৰি দিব খোজা নাই, তেওঁলোকক মূলৰ লগত ৰাখি থ'ব খুজিলে সংবিধানে। এইটো সংবিধানৰ ভিত্তিত খুব ডাঙৰ কথা, কাৰণ পৃথিৱীৰ বেলেগ বেলেগ সংবিধানত এনেকুৱা পৰ্যায়লৈকে আমি সাংবিধানিক সুৰক্ষা নাপাওঁ। হয়, আৰু এটা কৈছে যে ভাৰতবৰ্ষত যিহেতু বিভিন্ন জাতি, ধৰ্ম, বৰ্ণ, সম্প্ৰদায় আছে, তেওঁলোকৰ প্ৰত্যেকৰে নিজৰ নিজৰ সংস্কৃতিবোৰ তেওঁলোকে তেওঁলোকৰ মতেই জীয়াই ৰাখিব পাৰিব। হয়, তাৰোপৰি আৰু এটা কথা আহিল যে সংখ্যালঘুৱে নিজৰ পচন্দ অনুসৰি শিক্ষানুষ্ঠান কৰিব পাৰিব আৰু সেই শিক্ষানুষ্ঠানত তেওঁলোকে শিক্ষা গ্ৰহণ কৰিব পাৰিব। হয়, এতিয়া প্ৰশ্ন বহুতৰ মনত আহিব যে সংবিধানে সংখ্যালঘুৰ কথাটো কিয় ইমান মনত আনিলে। হয়, এইকাৰণেই আনিছে যে সংখ্যাগুৰু যিসকল মানুহ বেছি, সেই বেছি মানুহখিনি থকা মানুহখিনিৰ সংশয় ভাৱটো কম হয়, কিন্তু সংখ্যালঘুৰ সংশয় থাকে, তেওঁলোকৰ ভাষাৰ প্ৰতি সংশয় থাকে, তেওঁলোকৰ সংস্কৃতিৰ প্ৰতি সংশয় থাকে, কোনোবাই তেওঁলোকক গ্ৰাস কৰি দিব নেকি। হয় হয়, আৰু গণতন্ত্ৰ হৈছে তেওঁলোকৰ আটাইতকৈ ডাঙৰ ৰক্ষা কবচ। হয়, যিহেতু আমি গণতন্ত্ৰৰ আদৰ্শ গ্ৰহণ কৰিছোঁ, গতিকে এই শিক্ষা আৰু সংস্কৃতিৰ অধিকাৰ প্ৰদান কৰি সেই সম্প্ৰদায়সমূহক সংবিধানে এটা সুৰক্ষা দিছে, তেওঁলোকক পতিয়ান নিয়াবলৈ চেষ্টা কৰিছে যে তোমালোকো আমাৰ এই ব্যৱস্থাৰ এটা অন্যতম অংশ, যে তোমালোকক বাদ দি আমাৰ গণতান্ত্ৰিক ব্যৱস্থাটো
কথা আমি ভাবিব নোৱাৰো। গতিকে এইটো এটা বিৰাট ডাঙৰ আশ্বাস, এইটো সংবিধানে দিয়া আশ্বাসটো, গতিকে এইটো খুব ডাঙৰ কথা বুলি মই ভাবোঁ। আৰু যিটো অবিহনে ভাৰতবৰ্ষত এই আমাৰ সামগ্ৰিক ব্যৱস্থাটো একেবাৰে অচল হৈ পৰিব হয়, এই সংখ্যালঘুৰ সমৰ্থন অবিহনে হয়। আৰু এইখিনিতে ছাৰ আপুনি যিটো কথা কৈছিলে যে আমাৰ বহুত সৰু সৰু জাতি জনগোষ্ঠী আছে, আজি হয়তো সেই জাতি জনগোষ্ঠীবোৰ এতিয়াও তেওঁলোকে সক্ৰিয় হৈ বা তেওঁলোকে তেওঁলোকৰ নিজৰ যিটো পৰিচয় আইডেণ্টিটি সেইটো বজাই ৰাখিব পাৰিছে বোধহয় এই অধিকাৰসমূহৰ কাৰণেই। অঁ, আৰু এইটো তেওঁলোকৰ সুযোগ আছিল, যদি তেওঁলোকে এতিয়াও কৰা নাই তেওঁলোকে এতিয়াও কৰিব পাৰে। হয় হয়, সেই তেওঁলোকৰ সেইটো এটা সুৰক্ষা সংবিধানে আমাক দি থৈছে। হয়, আমি বিভিন্ন অধিকাৰৰ কথা পাতিলোঁ, আমাৰ সংবিধানখন আমি ৰক্ষা কৰাৰ অধিকাৰো আমাৰ আছে, আমাৰ সংবিধানত যিমানবোৰ অনুচ্ছেদ আছে, আমাৰ সংবিধানে যিমানবোৰ সা সুবিধা সাধাৰণ জনসাধাৰণলৈ আগবঢ়াইছে, সেই সকলোবোৰ আমি উপভোগ কৰাৰ উপৰিও আমি যাতে সংবিধানখনক আমি প্ৰতিকাৰ কৰি ৰাখিব পাৰোঁ, সংবিধানখনক আঁচ নলগাকৈ আমি যাতে ৰাখিব পাৰোঁ, তাৰ কাৰণেও আমাক মৌলিক অধিকাৰ প্ৰদান কৰিছে সংবিধানে, সেই বিষয়ে অকণমান কওক। আচলতে সংবিধানৰ মূল মৌলিক অধিকাৰটোৱে হৈছে অনুচ্ছেদ ৩২ত যি অধিকাৰ আছে, সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ। কাৰণ ডক্টৰ বি আৰ আম্বেদকাৰে সংবিধান সভাত উল্লেখ কৰিছিল যে সংবিধানৰ এই সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ বা অনুচ্ছেদ ৩২ হৈছে মূল অধিকাৰ। কাৰণ যদি সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰ নাথাকে তেতিয়াহ'লে আন অনুচ্ছেদসমূহত প্ৰদান কৰা যিসমূহ অধিকাৰ সেই অধিকাৰসমূহ বাস্তৱতে কাৰ্যৰূপায়িত হ'ব নোৱাৰে। গতিকে সংবিধানৰ ৩২ নম্বৰ অনুচ্ছেদে কৈছে যে সুপ্ৰিম কোৰ্ট বা ভাৰতবৰ্ষৰ উচ্চতম ন্যায়ালয় হৈছে সংবিধানৰ মৌলিক অধিকাৰসমূহৰ ৰক্ষক, আৰু অনুচ্ছেদ ৩২ কেৱল মৌলিক অধিকাৰৰ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰতহে প্ৰয়োগ কৰিব পাৰি, আন সাধাৰণ অধিকাৰৰ ৰক্ষণাবেক্ষণৰ ক্ষেত্ৰত নহয়। গতিকে অনুচ্ছেদ ৩২ মতে যদি কোনো নাগৰিকৰ মৌলিক অধিকাৰ কিবা কাৰণত খৰ্ব হয় বা নাগৰিকে যদি কিবা কাৰণত নিজৰ মৌলিক অধিকাৰৰ ক্ষেত্ৰত ৰক্ষণাবেক্ষণ নাপায় তেতিয়াহ'লে অনুচ্ছেদ ৩২ মতে পোনে পোনে তেওঁ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব পাৰে, আৰু উচ্চতম ন্যায়ালয় বা উচ্চ ন্যায়ালয়ে বিভিন্ন ৰিটৰ জৰিয়তে মৌলিক অধিকাৰসমূহৰ ৰক্ষণাবেক্ষণৰ কাৰণে স্পষ্টভাৱে ব্যৱস্থা ল'ব পাৰে। আৰু সেইকাৰণে আমি ভাবোঁ যে এই আৰ্টিকল 32 বা 32 নম্বৰ অনুচ্ছেদে সঁচা অৰ্থতেই নাগৰিকসকলৰ মৌলিক অধিকাৰৰ ক্ষেত্ৰত সুৰক্ষা প্ৰদান কৰিছে। আমি এই ক্ষেত্ৰত যদি ৰিটসমূহ পৰ্যালোচনা কৰোঁ তেতিয়াহ'লে আমি দেখা পাম যে প্ৰথমতে বন্দী প্ৰত্যক্ষীকৰণৰ যি ৰিট হাবিয়াছ কৰ্পাছ বুলি কোৱা হৈছে, এই ক্ষেত্ৰত কোনো লোকক যদি বন্দী কৰি অনা হয় তেতিয়াহ'লে তেওঁক সঁচা অৰ্থত ক'ত থোৱা হৈছে বা তেওঁক প্ৰত্যক্ষ কৰাৰ যি অধিকাৰ, তেওঁক লগ পোৱাৰ যি অধিকাৰ, সেই অধিকাৰ প্ৰদান কৰা হৈছে এই ৰিটৰ জৰিয়তে। অসমতে আমি দেখিছোঁ উত্তৰ পূৰ্বাঞ্চলত বিভিন্ন সময়ত আমাৰ যি বিদ্ৰোহী সমস্যাৰ ক্ষেত্ৰত মোকাবিলা কৰাৰ ক্ষেত্ৰত ৰাষ্ট্ৰই বহু লোকক ধৰি আনিছে আৰু বহু পৰিয়ালৰ লোকসকলে তেওঁলোকক লগ পোৱাৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হৈছে, আৰু এই ক্ষেত্ৰত এই ৰিটে বহু পৰিয়ালক নিজৰ পৰিয়ালৰ লোকসকলক লগ পোৱাৰ ক্ষেত্ৰত সহায় কৰিছে। বহু লোক নিৰুদ্দেশ হৈ গৈছিল, সামৰিক বাহিনীয়ে ধৰি নিলে নে কোনে ধৰি নিলে, এটা অৱস্থাৰ সৃষ্টি হৈছে, নিৰুদ্দিষ্ট হোৱাৰ অৱস্থাৰ সৃষ্টি হৈছে। এই ক্ষেত্ৰত এই ব্যৱস্থাৰ জৰিয়তে নিজৰ মৌলিক অধিকাৰ আমি সাব্যস্ত কৰা দেখিছোঁ। তাৰোপৰি আন এটা ৰিট উল্লেখ কৰা হৈছে পৰমাধি দেশ, এই ক্ষেত্ৰত এটা চুপিৰিয়ৰ কোৰ্টে নিজৰ ইনফেৰিয়ৰ কোৰ্টক এটা আদেশ দিব পাৰে যে তোমালোকে নিজৰ পাব্লিক ডিউটি, নিজৰ কাম ভালদৰে কৰা। আৰু ঠিক একেদৰে আমি দেখিছোঁ যে নিষেধাজ্ঞা বা প্ৰহিবিশ্যনৰ যি ৰিট, সেই প্ৰহিবিশ্যনৰ ৰিট মতে চুপিৰিয়ৰ কোৰ্টে নিজৰ তলৰ কোৰ্টক বা আগৰ উচ্চতম কোৰ্টে তলৰ পৰ্যায়ৰ কোৰ্টক ক'ব পাৰে, সকীয়াই দিব পাৰে যে এইটো তোমালোকৰ কাৰ্যব্যৱস্থাৰ ভিতৰত নহয়, এই যিটো বিচাৰ তোমালোকে চলাই আছা সেইটো পোনে পোনে আমাৰ ওচৰলৈ পঠিয়াই দিয়া, যি চলি থকা বিচাৰ প্ৰক্ৰিয়া। ঠিক একেদৰে যিটো উৎপ্ৰেষণ বা চাৰ্টিয়ৰেৰি, সেইমতে কিন্তু যদি কোনোবা এটা কেছত কোনোবা এটা বিষয়ত যদি তলৰ কোৰ্টে জাজমেণ্টো প্ৰদান কৰিছে, প্ৰহিবিশ্যন আৰু চাৰ্টিয়ৰেৰি প্ৰায় একেই, কিন্তু প্ৰহিবিশ্যনৰ ক্ষেত্ৰত
চলি থকা বিষয় এটা তেওঁলোকে নিষেধাজ্ঞা আরোপ করে উচ্চতম ন্যায়ালয়ে নিজের ওচরে লোক পারে বা হাইকোর্টে তলর কোর্টত চলি থাকা বিচার এটা নিজের অধীনলৈ আনিব পারে বিশেষকৈ মৌলিক অধিকারের রক্ষণাবেক্ষণের ক্ষেত্রে কিন্তু সার্টিওরিটির ক্ষেত্রে কোনোবা একটা বিষয় যদি তলর কোর্টে ফাইনাল জাজমেন্ট দিয়ে দিছে তেওঁলোকে নিজের অধীনলৈ আনিব পারে গতি জনসাধারণের মৌলিক অধিকার সুরক্ষার ক্ষেত্রে এই ব্যবস্থা সমূহ লওয়া হয়েছে তারে আরো এটা আছে যে কৈফিয়ত তলবি বলে আমি কব পাৰো যে হোয়াট ইজ ইয়র অথরিটি সুধিব পারে কো ওয়ারান্টর জড়িয়ে যে কি কর্তৃত্বত এটা পাবলিক অনুষ্ঠান উপভোগ করে আছে আর সেই পাবলিক অনুষ্ঠানটা যাতে জনসাধারণের হকে পালন করে এই ক্ষেত্রে আইনে ব্যবস্থা গ্রহণ করব পারে গতি জনসাধারণের যে বি আর আম্বেদকরের কথা মানে উল্লেখ করল যে সংবিধান সভাত স্পষ্টভাবে কৈছিল যে যদিহে মৌলিক অধিকার মানুষে সচা অর্থত উপভোগ করবেন তাহলে অনুচ্ছেদ ৩২ সুপ্রয়োগের উপর এই সচা অর্থত উপভোগ করার কথাটো নির্ভর করব গতি এই ক্ষেত্রে এই সাংবিধানিক প্রতিকারের অধিকারক আমি এটা বড় গুরুত্বপূর্ণ অধিকার বলে কব পারো। হয়, আমি বিভিন্ন অধিকারের বিষয়ে আমি আলোচনা করল। এই এতিয়া এটা প্রশ্ন আহে যে আমার এই যে ছটা আমার অধিকার এটা দিয়া হয়েছিল সেই ছটা অধিকারের উপরেও আন অধিকার আছিল নেকি বা যদি আছিল সেইবিলাক সংশোধন করে আঁতরা হয়েছিল নেকি বা মৌলিক আর একটা ডাঙর প্রশ্ন যে আমার সংশোধনের বিভিন্ন কথা সংবিধানত উল্লেখ করা হয়েছে আমার সংবিধানের এই মৌলিক অধিকার সমূহ আমি সংশোধন করব পারো নে নোৱাৰো এই বিষয়ে স্যার অকনমান যদি কয়। মৌলিক অধিকারবর সংশোধনযোগ্য, এইবর সংশোধন করব পারি আর এইবর যেহেতু সংবিধানের একটা অংশ গতি সংসদে এই মৌলিক অধিকারবর নিঃসন্দেহে সংশোধন করব পারে। এই সংশোধন করবলে যেতিয়া যায় হলে উচ্চতম ন্যায়ালয়ের একটা সাধারণ ন্যায় একটা রায় আছে যে আমার সংবিধানের যে বেসিক স্ট্রাকচার সেই বেসিক স্ট্রাকচারটা যাতে সংসদে মনত রাখে, কারণ যিকোনো সংশোধনের ক্ষেত্রে বেসিক স্ট্রাকচারটা সলনি করে যাতে একটা বেলেগ ফালে গতি নকরে সেই কারণে একটা ফ্রেমওয়ার্ক ন্যায়ালয়ে দিছে। কিন্তু মনত রাখব একটা কথা যে ন্যায়ালয়ে কলে বেসিক স্ট্রাকচার, কিন্তু বেসিক স্ট্রাকচার মানে এক্স্যাক্টলি কি সেইটো কথা কিন্তু ডিফাইন করে দিয়া নহল। সেই কারণে আমি সাধারণভাবে আমি এনেকেই ভাবো যে আমার যেগুলা মৌলিক দর্শন যে ডেমোক্রেসি গণতন্ত্র ধর্মনিরপেক্ষতা এই ধরনের যেগুলো আমার কমিটমেন্ট সেইবিলাকেই আমি বেসিক স্ট্রাকচার হিসাবে লম আর আমি আশা রাখো যাতে সংসদে এইবর কথা মনত রাখিয়ে সংশোধনটা করে। এতিয়া আমি দেখিছো যে এই সংশোধন সংবিধানের হয়েছে 44তম সংশোধনী, 44তম সংশোধনী সম্পত্তির অধিকারটা আমার পর আঁতরাই নিলে। আগতে এই মৌলিক অধিকার আছিল, এতিয়া এই সাধারণ অধিকার আর এইটু এতিয়া আমার আর মৌলিক অধিকার নাই। 44তম সংশোধনী 1978 হল আর সেই মতে আমার এই অধিকারটা সংশোধনের জড়িয়ে আমার পর আঁতরাই নিয়া হয়। ঠিক তেনেকে 86তম সংশোধনী হল, 86তম সংশোধনীয়ে 21ক দফাত শিক্ষার অধিকার 6 বছরের পর 14 বছর লড়াছলীর শিক্ষার অধিকারটা সুনিশ্চিত করলে। গতি আমি দেখি সংশোধন মানে কেতিয়াবা সংযোজন কেতিয়াবা একটা ব্যবস্থা আঁতরাই দিয়া। গতি সম্পত্তির অধিকারটা আঁতরাই দিলে আর শিক্ষার অধিকারক সংযোজন করলে। এই ক্ষেত্রে স্যারে একটা বড় গুরুত্বপূর্ণ কথা কৈছে যে বেসিক স্ট্রাকচারের কথা। মই অকমান একটা ইতিহাস আনিব খুঁজিছো যে সংবিধানের 13নম্বর ক অনুচ্ছেদত একটা কথা উল্লেখ করা হয়েছে যে ল হিসাবে যদি বিবেচনা করা যায় তেতিয়াহলে সংবিধানের মৌলিক অধিকার সমূহ সংশোধন করিব নোৱাৰি। তাত স্পষ্টভাবে কোৱা হৈছে যে স্টেট শ্যাল নট মেক এনি ল হুইচ টেক্স এৱে অর এব্রিজেস দ্য রাইটস কনফার্ড বাই পার্ট 3 অফ দ্য কনস্টিটিউশন এন্ড এনি ল মেড ইন কন্ট্রাভেনশন টু দি আর্টিকল 13(2) শ্যাল টু দ্য এক্সটেন্ট অফ কন্ট্রাভেনশন বি ভয়েড। তার মানে যদি আর্টিকল 13(2) যে ল শব্দর উল্লেখ আছে যে যদি ল হিসাবে সেটু ভবা যায় সেটু সংশোধনযোগ্য নহয়, কিন্তু সংবিধানের মৌলিক অধিকার সমূহক
যদি সংশোধন করার ক্ষেত্রে সেটা অ্যামেন্ডমেন্ট টু দি কনস্টিটিউশন বা সংবিধানের সংশোধনী বলে ভাবা যায় আর সংবিধানের সংশোধনীটা যদি ল হয় তেনেহলে সেটা সংশোধন হব নয়, যদি ল নহয় তেতিয়াহলে সংশোধন হব পারে। এই ক্ষেত্রে যথেষ্ট বিতর্কও বিভিন্ন সময় হয়ে গৈছিল আর গোলোকনাথ ভার্সেস স্টেট অফ পাঞ্জাব পিছত এটা নোয়ারে বলে উল্লেখ করেছিল। পিছত সংবিধানের চব্বিশ নম্বর সংশোধন হয়েছিল ১৯৭১ চনত, এই সংশোধনী মতে কিন্তু পারে বলে কোয়া হয়েছিল আর লয় কনস্টিটিউশনাল অ্যামেন্ডমেন্টের ক্ষেত্রে এইটো ল হব নোৱাৰে বুলি উল্লেখ করা হয়েছিল। পিছত আকৌ যেটো আন এটা কেস কেশবানন্দ ভারতী ভার্সেস স্টেট অফ কেরালা কেস, সেই কেস মতে আকৌ সংবিধানের মৌলিক অধিকার সমূহ সংশোধন হব পারে বলে উল্লেখ করা হল আর কিন্তু সেইটো বেসিক স্ট্রাকচার যেটো স্যারে কলে বেসিক স্ট্রাকচারের উপর গুরুত্ব দিব লাগিব, গুরুত্ব দিব লাগিব। এই ক্ষেত্রে আমি এটা যেটো প্রথম কোয়া হয়েছে যে আমার এটা সম্পত্তির অধিকার, রাইট টু প্রপার্টি, সেই অধিকারটা আমার আঁতরাই নিয়া হল, সেটা কি কি যুক্তি আঁতরাই নিয়া হল বারো স্যার? এই সংবিধানের মানে এইটো কথাই এটা কনসিডারেশনত আহিল যে আমার একটা ডেভেলপিং কান্ট্রিটো উন্নয়নমূলক দেশ আর উন্নয়নের প্রক্রিয়াত রাষ্ট্রের বহুবিলাক সম্পত্তির প্রয়োজন হয় কেতিয়াবা, আর এইবোৰ যদি মৌলিক অধিকার হয়ে থাকে ব্যক্তির তেতিয়া হলে রাষ্ট্রই সেইবোৰ সম্পত্তির আহরণ করিবৰ ক্ষেত্রত বহুবোৰ অসুবিধার সৃষ্টি হয়, আর যেহেতু রাষ্ট্রের উন্নয়নের ক্ষেত্রে সেই সম্পত্তিবিলাকৰ দরকার কেতিয়াবা ক্ষতিপূরণ পাব, কিন্তু মৌলিক অধিকার হলে সেইবোৰ অধিকার সেই সম্পত্তি সমূহ রাষ্ট্রে আনাত খুব বেশি অসুবিধা হয়। ধরক দলং এখন বনাব লগা হল বা কিবা এখন রাস্তা এটা বনাবর কারণে বহু মাটি কারবার হয়তো যাব লগা হয়, কিন্তু হেতু সকলোরে সুবিধার কারণে রাষ্ট্রের সকল এই ক্ষেত্রে একটা কথা স্পষ্ট হওয়াটা ভাল, আমার বিশেষকে ছাত্র ছাত্রী সকলে যে সম্পত্তির অধিকার মৌলিক অধিকার হয়ে না থাকলেও এটা একটা সাধারণ অধিকার হিসাবে কিন্তু ভারতবর্ষত স্বীকৃত। আর যেটু পটভূমি আর একটা পর্যবেক্ষণ আমি করব পারো যে সংবিধানত ৪২ নম্বর সংশোধনীর যোগেদি ১৯৭৬ চনত সোশ্যালিজম শব্দটো অন্তর্ভুক্ত করা হল, মানে ভারতবর্ষক আমি সমাজবাদী রাষ্ট্ররূপে স্বীকৃতি দিল ৭৬ চনত, তারপর ৭৮ চনত আমি সম্পত্তির অধিকারটো উলিয়াই আনিল, আঁতরাই আনিল। গতি একটা কথা আমি বিশ্লেষণ করব পারো যে ভারতীয় রাষ্ট্র ব্যবস্থা একটা সমাজবাদী চেতনারে উদ্বুদ্ধ হয়ে সেই সময় সেই কামটো করেছিল নাকি সেই কথাটো আমি সেইটাই যদি কলে যে রাষ্ট্রের যে কর্তৃত্ব সেইটো কর্তৃত্ব সম্পত্তির উপর মানে বেশিক প্রযোজ্য হওয়াকে, যাতে রাষ্ট্রই সেইটো সামগ্রীর উন্নয়নের নিমিত্তে ব্যবহার করবো পারে। আর জয়ন্ত এই যেটু কথা কইছে এটা খুব গুরুত্বপূর্ণ, আমার ছাত্র ছাত্রী সকলে এটা মনত রাখিব লাগে যে সম্পত্তির অধিকার মৌলিক অধিকার হল বলে আমি বেলেগর সম্পত্তি নিজে লব নোৱাৰি, এটিও সাধারণ অধিকার হয়ে আছে। সাধারণ মানে আমি যেটা সাধারণ মানে অর্ডিনারি নহয়, এইটো সেন্সত অর্ডিনারি নহয়, সাধারণ মানে হয়েছে আইনগত, নন ফান্ডামেন্টাল, লিগেল রাইট। এইখিনিতে আমি এটা কথা আগতেও আলোচনা করেছিলাম, আমার যেটো পঞ্চমটো অধিকার আছিল শিক্ষা আর সংস্কৃতির অধিকার, তাত কোৱা হৈছিল যে সেই ক্ষেত্রে শিক্ষার অধিকারটা কিন্তু বেলেগ, কিন্তু ২১ ক সেই অনুচ্ছেদত যেটো আকৌ শিক্ষার অধিকার করা হল সেইটোক স্যার আমি এটা পৃথক মৌলিক অধিকার বলে কব পাৰো নেকি? এতিয়া সেইটো তাৰমানে এই যেটো আমি যেটো সেকেন্ড ক্যাটেগরি করেছো হয় স্বাধীনতার অধিকার ২০, ১৯, ২০, ২১, ২২, সেই ক্যাটেগরিটোতে সেই শিক্ষার অধিকারটো পৰিছে। আর সেই শিক্ষাত যে ছয় বছরের পর ১৪ বছরের লড়া ছলীক শিক্ষাটা বাধ্যতামূলক করা হয়েছে, আর এইখিনতে আমি এটা খুব ডাঙর কথা মন করব লাগে যে সাধারণত আমি কি দেখো যে মৌলিক অধিকারবিলাক যেতিয়া সংবিধানত দিয়ে সেইটোই আমাক সকলোকে সোঁৱৰাই দিয়ে যে সেই কামটো আমি করব লাগে, রাষ্ট্রও করব। কিন্তু ২১ কৰ যিটো অধিকার সেই অধিকারটা ২০০২ চনতে দিলে, কিন্তু এই ২০১০ চনত আকৌ এখন চৰকাৰে আইন প্ৰণয়ন কৰিলে এপ্ৰিল মাহত, কিন্তু কথাটো হৈছে কি বহুতে ভাবিব পাৰে যে এতিয়াৰ পৰাহে এইটো মৌলিক অধিকার হল,
কিন্তু সেইটো আচলতে নহয়, সংবিধানে ইতিমধ্যে দিছে। হয়, কিন্তু হয়তো চৰকাৰে দেখিছে যে সেইটো যি ধৰণে ইমপ্লিমেণ্ট হ'ব লাগিছিল ঠিক তেনেকৈ হোৱা নাই, সেইটো নহ'ল। হয়, সেইকাৰণেই ল'ৰা ছোৱালীসকল যিসকল দুৰ্বল, যিসকল ডিপ্ৰাইভড, সেই মানুহখিনি ল'ৰা ছোৱালীখিনি যাতে ভালকৈ শিক্ষা ল'ব পাৰে, আৰু সেইকাৰণেই এই আইনখনে এটা আমাক অধিক জোৰ বুজাই দিছে এইটো বস্তু, যিটো আমাৰ এটা ৰাষ্ট্ৰীয় কৰ্তব্য। আৰু প্ৰাইভেট ছেক্টৰকো ইয়াৰ লগত সাঙুৰি লৈছে, এইটো পাব্লিক প্ৰাইভেট ইনিচিয়েটিভ এটা আমি দেখিবলৈ পাইছোঁ। সেই দুয়োটা এটা নতুন ধাৰণা এই বিষয়ে গুৰুত্বপূৰ্ণভাৱে চৰকাৰে লৈছে বা ৰাইজেও ল'ব লাগে, ল'ব লাগে বুজাই দিছে, কাৰণ মৌলিক কৰ্তব্যটো আন এটা 11 নম্বৰ কৰ্তব্য অন্তৰ্ভুক্ত কৰা হৈছে, ইয়াৰ লগত সংগতি ৰাখি 21 নম্বৰ ক অনুচ্ছেদৰ লগত সংগতি ৰাখি মৌলিক কৰ্তব্যটো 11 নম্বৰ এটা কৰ্তব্য সুমুওৱা হৈছে। আৰু তাত কোৱা হৈছে যে 6 বছৰৰ পৰা 14 বছৰ বয়সলৈকে সকলো ল'ৰা ছোৱালীক বিদ্যালয়লৈ পঠোৱাটো বা তেওঁলোকৰ শিক্ষা গ্ৰহণৰ অধিকাৰটো নিশ্চিত কৰাটো প্ৰতিজন মাক দেউতাক বা অভিভাৱকৰ কৰ্তব্য, মৌলিক কৰ্তব্য, মৌলিক কৰ্তব্য। আচলতে বোধহয় মোৰ ধাৰণা, কাৰণ ৰাষ্ট্ৰই বিভিন্ন ক্ষেত্ৰত বিভিন্ন ধৰণেৰে যাতে সকলোকে স্কুললৈ নিব পৰা যায় তাৰ কাৰণে যত্ন কৰিছে, যেনেকৈ আমাৰ সৰ্বশিক্ষা অভিযান বা বিভিন্ন ধৰণৰ তেওঁলোকে আঁচনি লৈছে যাৰ জৰিয়তে নিব পাৰি। আৰু ইয়াক আকৌ ফাণ্ডামেণ্টেল ডিউটিত আমাৰ কৰ্তব্যত এইকাৰণেই সন্নিৱিষ্ট কৰা হ'ল যে কেৱল ৰাষ্ট্ৰই নহয়, ব্যক্তিগতভাৱে অভিভাৱকসকলেও যাতে উদ্বুদ্ধ হয়, সচেতন হয় তেওঁলোকক, সেইটো কাৰণে হয়তো এইটো সন্নিৱিষ্ট কৰা হ'ল। আমি মৌলিক অধিকাৰৰ বিভিন্ন দিশ সম্পৰ্কে আমি খুব বহলাই আলোচনা কৰিলোঁ আজি। বিভিন্ন আমি মৌলিক অধিকাৰ কেনেকৈ ভোগ কৰিব পাৰোঁ, মৌলিক অধিকাৰ আমাৰ কেনেকৈ বাস্তৱ ক্ষেত্ৰত প্ৰযোজ্য হৈছে, বা মৌলিক অধিকাৰে আমাক, আমি যে এখন স্বাধীন দেশৰ নাগৰিক সেই কথাটো আমাক, আমি অনুভৱ কৰিব পৰাকৈ কেনেকৈ সুবিধা দিছে, সেই বিভিন্ন কথাই আমি আলোচনা কৰিলোঁ আজিৰ এই অনুষ্ঠানটিত ভাগ লোৱাৰ কাৰণে। মই কটন মহাবিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ অধ্যাপক ডক্টৰ অৰূপজ্যোতি চৌধুৰী ছাৰ আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ ৰাজনীতি বিজ্ঞান বিভাগৰ ৰিডাৰ ডক্টৰ জয়ন্ত কৃষ্ণ শৰ্মা দেৱলৈ মই ধন্যবাদ জ্ঞাপন কৰিলোঁ। প্ৰিয় শিক্ষাৰ্থীসকল, আমি আকৌ আন এটা অনুষ্ঠানত আমি ৰাজনীতি বিজ্ঞান বিষয়ৰ আন এটি বিষয় সম্পৰ্কে আমি আলোচনা কৰিম। আজিলৈ ধন্যবাদ।